ঢেকীয়াজুলীৰ মৰাবেলশিৰিত বানত মৃত্যু হোৱা কণমানি শিশুটিৰ গৃহত উপস্থিত মন্ত্ৰী অশোক সিংহল দুৰ্ভগীয়া পৰিয়ালটোক চাৰি লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ কথা ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে নাৱেৰে পৰিয়ালটোৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বুজ লোৱাৰ লগতে স্থানীয় ৰাইজৰ লগত মত বিনিময় কৰে মন্ত্ৰী অশোক সিংহলে শোকাবহ ঘটনাটোক লৈ শোক প্ৰকাশ কৰে মন্ত্ৰীগৰাকী পাঁচ বছৰীয়া ছোৱালী পানীত ডুবি মৃত্যুবৰণ কৰিলে দুখ লগা ঘটনা আৰু আগে পিছেও বানপানী হয় কিন্তু ইমান বিভৎস পৰিস্থিতি কোনোদিন হোৱা নাছিল মানুহ কষ্টত আছে যদিও চৰকাৰে বহুত তৎপৰতাৰে সাহাৰ্য আগবঢ়াইছে পৰহি মৰিছিলে কালি পষ্টমৰ্টাম হ'ল আজি আমি চেক দিয়াৰ ব্যৱস্থা কৰিছোঁ চাৰি লাখ টকা চেক পাইছে আগত আছিলে যে মৰি যায় কোনো খবৰে নাথাকে চেকটো বহুত দূৰৰ কথা ৰিপৰ্টিঙেই নহয় কিন্তু আমাৰ চৰকাৰৰ দিনত ক্ষতিপূৰণটো আমি অতি সোনকালে দি আছোঁ কিন্তু ক্ষতিপূৰণ দিও আমাক ভাল নালাগে মই কিবা আনন্দ পাইছোঁ চাৰি লাখ টকা চেক দি এইটো নহয় ধান আছিলে ধান নষ্ট হৈ গ'ল চাউল নষ্ট হৈ গ'ল কিতাপ বাকী চব নষ্ট হৈ গ'ল মানুহবিলাক